হেল্ল' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'ত অভুলেশ্যনৰ বিষয়ে কিছু কথা জনোৱা হ'ব। অভুলেশ্যন এটা নৰ্মেল মেনষ্ট্ৰুৱেশ্যন চাইকেলৰ ইম্পৰ্টেণ্ট প্ৰক্ৰিয়া হয়। যেতিয়া এগ অণ্ডাশয়ৰ পৰা ৰিলিজ হয় তেতিয়া তাক অভুলেশ্যন বুলি কোৱা হয়। মাহেকীয়া হোৱা আৰম্ভণিতে অণ্ডাশয়ত বহুতেখিনি এগ প্ৰডিউচ হয়, কিন্তু এটাই এগ ৰিলিজ হয় আৰু ই এষ্ট্ৰোজেন, প্ৰজেষ্ট্ৰন, এলএইচ হৰম'নৰ সঠিক বেলেঞ্চৰ বাবে হয়। অভুলেশ্যন কেতিয়া হয়? নৰ্মেলি আপোনাৰ পিৰিয়ড চাইকেল যদি 28 দিনৰ হয় তেন্তে আপোনাৰ অভুলেশ্যন 14 নম্বৰ দিনৰ দিনা হয়। কিন্তু প্ৰত্যেকগৰাকী মহিলাৰে মেনষ্ট্ৰুৱেশ্যন চাইকেল বেলেগ বেলেগ হয়। যদি আপোনাৰ বয়স 35তকৈ কম তেন্তে মেনষ্ট্ৰুৱেশ্যন চাইকেল 28ৰ পৰা 32 দিনৰ ভিতৰত হ'ব লাগে। আৰু অভুলেশ্যন 10ৰ পৰা 19 নম্বৰ দিনৰ ভিতৰত যিকোনো দিনতে হ'ব পাৰে। মহিলাসকলৰ নিজৰ অভুলেশ্যনৰ বিষয়ে কিয় জানিব লাগে? অভুলেশ্যনত যেতিয়া এগ ৰিলিজ হয় তেতিয়া ই ফেলোপিয়ান টিউবত 24 ঘণ্টালৈকে থাকে আৰু শুক্ৰাণুৰ বাবে ৱেইট কৰে। শুক্ৰাণু মহিলাৰ শৰীৰত 4-5 দিনলৈকে জীয়াই থাকে আৰু এই সময়ছোৱাক ফাৰ্টিলিটি পিৰিয়ড বা ফাৰ্টিলিটি উইণ্ড' বুলি কোৱা হয়। আৰু এই ফাৰ্টিলিটি পিৰিয়ডৰ সময়ছোৱাত সম্বন্ধ ৰাখিলে প্ৰেগনেণ্ট হোৱাৰ চান্স বাঢ়ি যায়। আৰু যদি প্ৰেগনেণ্ট হ'ব বিচৰা নাই তেতিয়াও এই ফাৰ্টিলিটি পিৰিয়ডৰ বিষয়ে জানিব লাগে, যাতে আপুনি প্ৰেগনেঞ্চিক বাধা দিব পাৰে। অভুলেশ্যনৰ সময়ত কিছুমান লক্ষণ থাকে। অভুলেশ্যনৰ সময়ত চাৰ্ভাইকেল মিউকাছ বা যি বীজল পদাৰ্থ ওলায় তাৰো পৰিৱৰ্তন হয়। অভুলেশ্যন হোৱাৰ আগত এই চাৰ্ভাইকেল মিউকাছ ক্ৰীমৰ দৰে হয় আৰু অভুলেশ্যনৰ সময়ত এই চাৰ্ভাইকেল মিউকাছ কুকুৰা কণীৰ বগা অংশটোৰ দৰে পনীয়া লিকটীয়া হয়। আৰু অভুলেশ্যনৰ সময়ত বডি টেম্পাৰেচাৰ বাঢ়িব পাৰে। আৰু যদি ৰাতিপুৱা শুই উঠি তাপমান জোখা হয় তেতিয়া গম পাব যে অভুলেশ্যনৰ সময়ত শৰীৰৰ তাপমাত্ৰা বাঢ়িছে বুলি। অভুলেশ্যনৰ সময়ছোৱাত কিছুমান মহিলাৰ বমি ভাব, মূৰৰ বিষ হ'ব পাৰে, স্তনত বিষো হ'ব পাৰে। অভুলেশ্যনৰ সময়ত অভুলেশ্যন পেইন, ই পেটৰ তলৰ অংশত হয় আৰু এই বিষ কিছু সময়লৈকে থাকে। যদি আপোনাৰ মাহেকীয়া ঠিকে চলি আছে তথাপিও প্ৰেগনেণ্ট হ'ব পৰা নাই তেন্তে অভুলেশ্যনক জনা বহুত দৰকাৰী হয়। ডক্টৰে আল্ট্ৰাচাউণ্ড আৰু ব্লাড টেষ্ট কৰি গম পাব যে আপোনাৰ অভুলেশ্যন হৈছেনে নাই হোৱা। যদি আপোনাৰ এইবোৰ সুবিধা নাই তেন্তে ফাৰ্মাচীৰ পৰা অভুলেশ্যন টেষ্ট কিট এটা কিনি আনিব পাৰে, য'ত আপুনি ইউৰিনৰ কেতুপালমান দি এলএইচ হৰম'নৰ যোগেদি গম পাব যে আপোনাৰ অভুলেশ্যন হৈছেনে নাই হোৱা। লগতে অভুলেশ্যন ডেট কেনেকৈ কাউণ্ট কৰিব লাগে ইয়াৰ বিষয়ে বিতংকৈ আমাৰ চেনেলত ভিডিঅ' উপলব্ধ আছে। ভিডিঅ' লিংক ডেছক্ৰিপশ্যন বক্সত দিয়া আছে, আপোনালোকে তাতো গৈ অভুলেশ্যনৰ বিষয়ে ভালকৈ বুজিব পাৰিব। আশা কৰিছোঁ আজিৰ ভিডিঅ' আপোনালোকক হেল্পফুল লাগিলে। আমাৰ চেনেলৰ প্ৰেগনেন্সি ৰিলেটেড সকলোবোৰ ভিডিঅ' চাবৰ বাবে চেনেল ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।